নতুন দিল্লীত গ্রন্থাগার উৎসবত রাষ্ট্রপতি দ্রৌপদী মুর্মুর অংশগ্রহণ গ্রন্থাগারে দেশের সভ্যতা সংস্কৃতি নির্ণয় করে বলে রাষ্ট্রপতির মত প্রকাশ। লোকপ্রিয় গোপীনাথ বরদলৈর স্মৃতিত রাজ্যজুড়ি লোককল্যাণ দিবস পালন, বরদলৈ গুণগরিমা অনুকরণ করবলৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার আহ্বান। আর কোকরাঝাৰত প্রথমবারের ডুরান কাপ ফুটবল প্রতিযোগিতা আরম্ভ, উদ্বোধনী অনুষ্ঠানত প্রতিরক্ষা মন্ত্রী রাজনাথ সিংয়ের অংশগ্রহণ। নমস্কার, ডিডি অসমৰ আবেলিৰ বাতৰিৰ সৈতে ষ্টুডিঅত মই ৰশ্মিৰেখা শৰ্মা। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে নতুন দিল্লীৰ প্ৰগতি ময়দানত আজি গ্ৰন্থাগাৰ উৎসৱ 2023 উদ্বোধন কৰে। কেন্দ্ৰীয় সাংস্কৃতিক মন্ত্ৰালয়ৰ উদ্যোগত অনুষ্ঠিত দুদিনীয়া এই গ্ৰন্থাগাৰ উৎসৱত বিশ্বৰ বিখ্যাত গ্ৰন্থাগাৰসমূহক অৱলোকন কৰা হৈছে। একেদৰে ভাৰতত গ্ৰন্থাগাৰৰ আধুনিকীকৰণ আৰু ডিজিটেলাইজেশ্যনৰ সুব্যৱস্থাৰ সংৰক্ষণ সন্দৰ্ভতো এই উৎসৱত গুৰুত্ব প্ৰদান কৰা হৈছে। আজাদী কা অমৃত মহোৎসৱৰ দ্বিতীয় পৰ্যায় আৰু ভাৰতত গ্ৰন্থাগাৰৰ উন্নয়ন আৰু ডিজিটাইলাইজেশ্যনৰ বিষয়ত প্ৰধানমন্ত্ৰীৰ দূৰদৃষ্টিৰ অংশ হিচাপে এই গ্ৰন্থাগাৰ উৎসৱৰ আয়োজন কৰা হৈছে। অনুষ্ঠানত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে কয় যে গ্ৰন্থাগাৰসমূহৰ উন্নতিৰ সৈতে সমাজ আৰু সংস্কৃতিৰ বিকাশ জড়িত হৈ আছে। তেওঁ কয় যে গ্ৰন্থাগাৰৰ উন্নয়নে দেশৰ সভ্যতা সংস্কৃতিৰ অগ্ৰগতিৰ দিশো নিৰ্ণয় কৰে। ৰাষ্ট্ৰপতি মুৰ্মুৱে আৰু লগতে কয় যে ভাৰতৰ নেশ্যনেল ভাৰ্চুৱেল লাইব্ৰেৰীয়ে এক ৰাষ্ট্ৰ এক ডিজিটেল লাইব্ৰেৰীৰ উদ্দেশ্য প্ৰতিফলিত কৰিছে। बेमानों भी हेत होता है। आजादी का अमृत महोत्सव मनाने तथा अमृत काल में भारत को विकसित राष्ट्र बनाने के प्रयासों में कल्चर ऑफ रीडिंग यानी स्वाध्यायों की संस्कृति को प्रोत्साहित करने का ये प्रयास बहुत उपयोगी सिद्ध होगी। ইউক্ৰেইনত চলি থকা সংঘাত সম্পৰ্কত জেদ্দাহত অনুষ্ঠিত গুৰুত্বপূৰ্ণ বৈঠকত ভাগ লোৱাৰ উদ্দেশ্যে ভাৰতৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে আজি জেদ্দাহত উপস্থিত হৈছে। এই বৈঠকত প্ৰায় 40খন দেশৰ জ্যেষ্ঠ বিষয়াই অংশগ্ৰহণ কৰিছে। বৈঠকত ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত চলি থকা যুদ্ধৰ বিষয়ত ভৱিষ্যতৰ শান্তি প্ৰতিষ্ঠাৰ মূল কৌশল সন্দৰ্ভত প্ৰস্তাৱ গ্ৰহণৰ প্ৰচেষ্টা চলোৱা হ'ব। ডোভালে জেদ্দাহৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পাছতেই ৰাষ্ট্ৰদূত সুৱেল খান আৰু কনচুল জেনেৰেল মহম্মদ শাহিদ আলমে তেওঁক উষ্ণ আদৰণি জনায়। জেদ্দাহ বৈঠকে ইউক্ৰেইনত অব্যাহত থকা সংকটৰ অৱসান ঘটাই শান্তি প্ৰতিষ্ঠাৰ বিশেষ সুযোগ আনি দিছে। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা চমুকৈ ইছৰোই কয় যে আজি সন্ধিয়া 7 বজাত চন্দ্ৰযান 3 মহাকাশযানে চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰিবলৈ সাজু হৈছে। মহাকাশযানখনে ইতিমধ্যে চন্দ্ৰ দূৰত্বৰ প্ৰায় 2/3 সামৰি লৈছে বুলিও ইছৰোই লগতে প্ৰকাশ কৰে। উল্লেখযোগ্য যে যোৱা 14 জুলাইত সফলতাৰে উৎক্ষেপণ কৰা চন্দ্ৰযান 3ৰে অহা 23 আগষ্টত চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ সম্ভাৱনা আছে। গুৱাহাটীৰ পাঞ্জাবাৰীস্থিত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত ভাৰতৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ পুণ্যতিথিৰ লগত সংগতি ৰাখি আজি লোককল্যাণ দিৱস পালন কৰা হয়। অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি কয় যে লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ কৰ্মদক্ষতা চৰকাৰৰ প্ৰতিগৰাকী কৰ্মচাৰীয়ে অনুসৰণ কৰা উচিত। মুখ্যমন্ত্ৰীৰ লগতে বৰদলৈৰ গুণ গৰিমা অনুধাৱন কৰিবলৈ অসমবাসীক আহ্বান জনায়। অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে বিশেষ পাৰদৰ্শিতা প্ৰদৰ্শন কৰা বিষয়া কৰ্মচাৰীৰ মাজত কর্মশ্রী সন্মান আর লোকসেবা পুরস্কার প্রদান করে। অনুষ্ঠানত বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমারী, মন্ত্রী রঞ্জিত কুমার দাস, পীযুষ হাজরিকা, ডক্টর অনুজ পেগু, সঞ্জয় কিষাণ, মুখ্য সচিব পবন কুমার বরঠাকুরকে ধরে কেবাগী বিশিষ্ট ব্যক্তি অংশগ্রহণ করে। স্মরণ করার উদ্দেশ্যে রাজ্য সরকারে যা 2টা বছরে 5 আগষ্টৰ দিনটো লোককল্যাণ দিৱস হিচাপে পালন কৰাৰ বাবে ব্যৱস্থা কৰি আহিছে। আজিৰ এই লোককল্যাণ দিৱসৰ গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত সমবেত সকলোলৈ মই ধন্যবাদ জনাইছোঁ। তেখেতৰ জীৱনকালত অসম প্ৰদেশখনলৈ আমাৰ ৰাজ্যখনলৈ অনবদ্য বৰঙণি আগবঢ়াই থৈ গৈছিল। আমি বিশ্বাস কৰোঁ যে লোক সেৱা এনে এক মহান পথ যি পথেৰে আমাৰ ৰাজ্যখনক আমি এখন সৰ্বোত্তম প্ৰদেশলৈ ৰূপান্তৰ কৰিব পাৰোঁ।
লোকপ্রিয় গোপীনাথ বৰদলৈৰ মৃত্যুতিথিৰ লগত সংগতি ৰাখি লখিমপুৰ জিলা আয়ুক্ত কাৰ্যালয়তো আজি লোক কল্যাণ দিৱস পালন কৰা হয়। এই উদ্দেশ্যে জিলা আয়ুক্ত উৎপল বৰাৰ সভাপতিত্বত আয়ুক্তৰ সভাকক্ষত অনুষ্ঠিত সভাত লখিমপুৰ জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ কৰ্মচাৰী অৰুণ বৰাক কৰ্মশ্ৰীৰ বঁটা প্ৰদান কৰা হয়। সভাত জিলাখনৰ বিভিন্ন বিভাগৰ মুৰব্বী বিষয়াসকল উপস্থিত আছিল। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মৰিগাঁও জিলাৰ মণিপুৰ মধ্য ইংৰাজী বিদ্যালয়তো প্ৰধানমন্ত্ৰী স্কুল ফৰ ৰাইজিং ইণ্ডিয়া আঁচনিৰ অধীনত জনভাগিদাৰী কাৰ্যসূচী আৰম্ভ হৈছে। জিলাখনৰ 8খন প্ৰাথমিক আৰু মাধ্যমিক বিদ্যালয়ত আৰম্ভ কৰা এই কাৰ্যসূচীত শিক্ষক শিক্ষয়িত্ৰী পৰিচালনা সমিতিৰ বিষয়ববী আৰু ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছে। অনুষ্ঠানত মণিপুৰ মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক ছাইফুদ্দিন আহমেদে অংশগ্ৰহণকাৰীসকলক আদৰণি জনায়। টিএমচি বিদ্যালয়ত অনুদান গ্ৰহণা কৰিছে, সেই হিচাপে অসমৰ ভিতৰত আমাৰ মৰিগাঁও জিলায়ো 8খন স্কুল টিএমচিৰ আণ্ডাৰত ধৰা হৈছে। তাৰ ভিতৰত আমাৰ মণিপুৰ মহিলা বিদ্যালয়খনো টিএমচিৰ আণ্ডাৰত পৰিছে। সেই হিচাপে আমি মৰিগাঁও জিলাই এই স্কুলকেইখনক জনভাগিদাৰী কাৰ্যসূচী লৈছে, সেই হিচাপে পাঁচদিনীয়া এটা কাৰ্যসূচী লৈছে। সেই পাঁচদিনীয়া কাৰ্যসূচীৰ মতে আমি 3টা কাৰ্যসূচী অলৰেডি শেষ কৰিলোঁ। শিক্ষক ছাত্ৰ ছাত্ৰী আৰু জনসাধাৰণক লৈ পেলাই এটা এৱাৰনেছ এটা হৈছে, এইটো হ'ল। তাৰপিছত ফিল্ড ভিজিটো কৰিলোঁ ল'ৰা ছোৱালীৰ লগত লৈ পেলাই। তাৰপিছত আমি টি এল এম প্ৰতিযোগিতাটো আজি হৈছে আৰু 2টা কাৰ্যসূচী আমাৰ আছে, এই 2টাও হ'ব। চিৰাং জিলাৰ বাসুগাঁও টাউন জে বি স্কুলত প্ৰধানমন্ত্ৰী স্কুল ফৰ ৰাইজিং ইণ্ডিয়াৰ অধীনত পাঁচদিনীয়া কাৰ্যসূচীৰে জনভাগিদাৰী কাৰ্যসূচী আৰম্ভ হৈছে। এই উপলক্ষে আজি বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী আৰু অভিভাৱকসকলে আজি প্লাষ্টিকৰ বিৰুদ্ধে সজাগতামূলক সমদল উলিয়ায়। পি এম চিৰ তালিকাভুক্ত বাসুগাঁও টাউন জে বি স্কুলৰ প্ৰধান শিক্ষক চন্দ্ৰমোহন পাটগিৰিয়ে বিদ্যালয়খনত জনভাগিদাৰী কাৰ্যসূচীত অংশগ্ৰহণ কৰা সকলোৰে শলাগ লয়। ভাৰত কেন্দ্ৰ চৰকাৰৰ অনুদানৰ মাধ্যমেৰে বিদ্যালয়খিনিক আৰু অধিক উন্নত কৰাৰ কাৰণে চৰকাৰে এটা প্ৰয়াস হাতত লৈছে আৰু এই আঁচনিৰ অধীনত বিভিন্ন ৰাজ্যত ভালেকেইখন বিদ্যালয় নিৰ্বাচিত হৈছে। আৰু আমি ভাল পাইছোঁ যে আমাৰ বিশ্ব আচৰিত বাসুগাঁও টাউন জে বি স্কুলখনৰ এই আঁচনি অন্তৰ্ভুক্ত হ'বলৈ সক্ষম হৈছে। এই আঁচনিৰ জৰিয়তে আমাৰ বিদ্যালয়খনে আন্তঃগাঁথনি উন্নয়নৰ লগতে ল'ৰা ছোৱালীৰ যিটো শিক্ষাৰ মানদণ্ড সেইখিনিও যথেষ্টখিনি উন্নতি হোৱাৰ এটা আশা পৰিলক্ষিত হৈছে। আমি অনাগত দিনত এই আঁচনিৰ অধীনত যিখিনি অনুদান লাভ কৰিবলৈ সক্ষম হ'ম সেইখিনিৰ সদ্ব্যৱহাৰৰ লগতে আমি গোটেই আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ পূৰ্ণ সহযোগিতা সহযোগিতাৰে আমাৰ বিদ্যালয়ৰ যি উন্নয়নৰ প্ৰয়োজন আমি চেষ্টা আগবঢ়াই যাম বুলি আমাৰ মনত আছে। আচলতে আমাৰ এই ৰেলী আজি আমাৰ যিটো ৰেলী ওলাইছে সেই ৰেলীটো একচুৱেলি আমাৰ পি এম চিৰ অধীনত আমি আমাৰ স্কুলখন পি এম চি লাভ কৰিছে প্ৰধানমন্ত্ৰী আঁচনি। সেই আঁচনিৰ জৰিয়তে আমাৰ কিছুমান কাৰ্যসূচী দিছে, সেই তাৰ ভিতৰত প্লাষ্টিক বৰ্জনটো মুখ্য কাৰণ আৰু গছ কটা বন্ধ কৰা এইবিলাক হ'ল আমাৰ মুখ্য কাৰণ। প্লাষ্টিক আচলতে ইমান এটা বেয়া বস্তু, প্লাষ্টিকৰ জৰিয়তে আমাৰ পৰিৱেশ দূষিত হৈ আছে আৰু সেইকাৰণে এই সজাগতা আনিবৰ কাৰণে আমি এই ৰেলী ওলাইছোঁ আৰু এই সজাগতাৰ জৰিয়তে যাতে সকলোৱে প্লাষ্টিক বৰ্জন কৰে। প্ৰচাৰ ভাৰতীৰ গুৱাহাটীৰ দূৰদৰ্শন কেন্দ্ৰৰ বাতৰি বিভাগে 10টা বিভিন্ন শিতানৰ 22টা চুক্তিবদ্ধ পদৰ বাবে অভিজ্ঞ লোকৰ পৰা আবেদন আহ্বান কৰিছে। প্ৰাৰ্থীয়ে পদ অনুযায়ী শিক্ষাগত অৰ্হতা আৰু বিতং তথ্য জানিবৰ বাবে প্ৰচাৰ ভাৰতী .gov.in/pbvacancies ৱেবছাইট যোগে চাব পাৰিব। যোগ্য প্ৰাৰ্থীসকলে আবেদন পত্ৰসমূহ বিজ্ঞাপন প্ৰকাশৰ 10 দিনৰ ভিতৰত অনলাইন যোগে applications.prasarbharati.org ৱেবছাইট যোগে প্ৰেৰণ কৰিব লাগিব। কোকৰাঝাৰত প্ৰথমবাৰৰ বাবে আজি এছিয়া মহাদেশৰ সৰ্বাতোকৈ
পুৰণি দুৰান কাপ ফুটবল প্ৰতিযোগিতাৰ শুভাৰম্ভ হয়। অনুষ্ঠানত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, বিটিআৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োকে ধৰি সেনাৰ শীৰ্ষ বিষয়াসকলে অংশগ্ৰহণ কৰে। কোকৰাঝাৰৰ ছাই ষ্টেডিয়ামত বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজিত উদ্বোধনী সমাৰোহত বিভিন্ন কলা সংস্কৃতি আৰু কুচকাৱাজ প্ৰদৰ্শন কৰা হয়। প্ৰতিৰক্ষা মন্ত্ৰী সিঙে কয় যে অসমত আয়োজিত দুৰান কাপ ফুটবল প্ৰতিযোগিতাই অঞ্চলটোৰ ক্ৰীড়াৰ ক্ষেত্ৰত বিশেষ অৰিহণা যোগাব। আজিৰ উদ্বোধনী খেলত বড়োলেণ্ড এফ চি আৰু ৰাজস্থান ইউনাইটেড মুখামুখি হৈছে। উল্লেখযোগ্য যে বড়োলেণ্ড এফ চি দল হৈছে দুৰান কাপত অংশগ্ৰহণ কৰা অসমৰ প্ৰথমটো ফুটবল দল। প্ৰকাশ পাইছে, মই ভাবো অনাগত দিনত আমাৰ ইয়াত আৰু খেলৰ এটা সুন্দৰ পৰিৱেশ নিৰ্মাণ হৈ উঠিব। মই আজিৰ সভাতে পুনৰ এবাৰ অহা নৱেম্বৰ মাহৰ পৰা কোকৰাঝাৰত ৰাজ্য চৰকাৰে এখন সুন্দৰ ষ্টেডিয়াম 110 কোটি টকা খৰচেৰে নিৰ্মাণ কৰিব তাৰ সিদ্ধান্তৰ কথা মই আকৌ এবাৰ ঘোষণা কৰি। ভাৰতীয় তাৰকা এইচ এছ প্ৰণয়ে অষ্ট্ৰেলিয়ান অপেন বেডমিণ্টন বিশ্ব চেম্পিয়নশ্বিপৰ পুৰুষৰ একক শাখাৰ ফাইনেলত প্ৰৱেশ কৰিছে। আজি অনুষ্ঠিত ছেমি ফাইনেলত প্ৰণয়ে সতীৰ্থ তাৰকা প্ৰিয়ংশু ৰাজাৱতক 21-18, 21-12 পোনপটীয়া ছেটত পৰাস্ত কৰে। ইয়াৰ লগে লগে এইচ এছ প্ৰণয় প্ৰতিযোগিতাখনত বৰ্তি থকা একমাত্ৰ ভাৰতীয় খেলুৱৈ হিচাপে পৰিগণিত হয়। কাইলৈ হ'বলগীয়া অষ্ট্ৰেলিয়ান অপেনৰ চূড়ান্ত খেলখনত ভাৰতীয় তাৰকাগৰাকীয়ে চীনৰ ৱেং হংয়াঙৰ সন্মুখীন হ'ব। বাৰ্লিনত অনুষ্ঠিত বিশ্ব আৰ্চাৰী চেম্পিয়নশ্বিপত কালি প্ৰথমবাৰৰ বাবে সোণৰ পদক লাভ কৰা ভাৰতৰ খেলুৱৈ ভি জ্যোতি সুৰেখা, অদিতি স্বামী আৰু পৰনীত কৌৰক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অভিনন্দন জনাইছে। এটা টুইটত প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰতৰ মহিলাই বাৰ্লিনৰ বিশ্ব আৰ্চাৰীত পদক লাভ কৰাটো ভাৰতৰ বাবে গৌৰৱৰ বিষয় বুলি উল্লেখ কৰে। উল্লেখযোগ্য যে ভাৰতৰ মহিলা দলটোৱে মেক্সিকোৰ শীৰ্ষ খেলুৱৈক 235-229 ব্যৱধানত পৰাস্ত কৰি অভিলেখ গঢ়িবলৈ সমৰ্থ হৈছে। চেন্নাইত অনুষ্ঠিত পুৰুষৰ এছিয়ান চেম্পিয়ন ট্ৰফীৰ হকীত জাপান আৰু ভাৰতৰ খেল 1-1 ব্যৱধানত অমীমাংসিত হৈ ৰয়। জাপানৰ খেলুৱৈ কেন নাগা যোশীয়ে 28 মিনিটত প্ৰথমটো গ'ল দিয়াৰ বিপৰীতে ভাৰতীয় অধিনায়ক হৰমনপ্ৰীত সিঙে খেলৰ 43 মিনিটত এটা গ'ল দি সমতা স্থাপন কৰে। ইয়াৰ পূৰ্বৰ দক্ষিণ কোৰিয়া আৰু পাকিস্তানৰ মাজত এখন খেল 1-1 ব্যৱধানত অমীমাংসিত হৈ ৰোৱাৰ বিপৰীতে মালয়েছিয়াই চীনক 5-1 ব্যৱধানত পৰাস্ত কৰে। চীনৰ চেংডুত অনুষ্ঠিত ফিশু বিশ্ব বিশ্ববিদ্যালয় গেমছ 2023ত ভাৰতৰ জ্যোতি ইয়াৰাজীয়ে মহিলাৰ 100 মিটাৰ হাৰ্ডলছত ব্ৰঞ্জৰ পদক লাভ কৰিছে। ইয়াৰাজীয়ে তেওঁৰ ৰাষ্ট্ৰীয় অভিলেখতকৈ অধিক উৎকৃষ্ট প্ৰদৰ্শন কৰি 0.04 ছেকেণ্ডত এই পদক লাভ কৰিবলৈ সমৰ্থ হৈছে। একেদৰে ভাৰতৰ এথলেট ভৱানী ভাগৱতী যাদৱেও মহিলাৰ লং জাম্পৰ শাখাত ব্ৰঞ্জ বুটলিবলৈ সমৰ্থ হৈছে। বিশ্ব স্তনপান সপ্তাহৰ লগত সংগতি ৰাখি আন্তঃৰাষ্ট্ৰীয় সংগঠন চাইল্ড ৰাইট টু ইউডৰ উদ্যোগত আৰু গ্ৰাম্য বিকাশ মঞ্চৰ সহযোগত কালি নলবাৰী জিলাৰ 9খন গাঁৱৰ অংগনৱাড়ী কৰ্মী, সহায়িকা আৰু পুৱতী মাতৃসকলক সজাগতা সভা অনুষ্ঠিত কৰা হয়। ইয়াৰ সমান্তৰালকৈ পুষ্টিকৰ খাদ্য প্ৰদৰ্শনী অনুষ্ঠিত কৰাৰ লগতে অঞ্চলটোত শোভাযাত্ৰা উলিওৱা হয়। সভাত বৰভাগ খণ্ড পোষণৰ সমন্বয়ক কৰবী সিনহা, কমাৰকুচি স্বাস্থ্যকেন্দ্ৰৰ ইন্দিৰা ভৰালী, গ্ৰাম্য বিকাশ মঞ্চৰ চন্দন চক্ৰৱৰ্তী আৰু চম্পক শৰ্মাই ভাষণ দিয়ে। প্ৰয়োজনীয়তা বিভিন্ন সময়ত দেখা যায়। আজিকালি একবিংশ শতিকাৰ যুগতো বহু মাতৃয়ে নিজৰ সন্তানক কেনেকৈ দুগ্ধপান কৰাব লাগে নাজানে। কলেষ্ট্ৰাম অংশটি হালধীয়া অংশৰ গাখীৰখিনি যে শিশুৰ কাৰণে কিমান প্ৰয়োজনীয় সেইখিনি নাজানে। পেলাই দিবৰ কাৰণেও বহুতে জোৰ কৰে বা দিয়ে, তেনেকুৱা আমাৰ হাতত তথ্য আছে। গতিকে আমাৰ উদ্দেশ্য এটাই যাতে আমি সজাগ কৰিব পাৰোঁ, কাৰণ আমি আটাই জানো আজিৰ শিশু কালি দেশৰ ভৱিষ্যত। গতিকে আমি আটাই মিলি এটি প্ৰচেষ্টা কৰিছোঁ যাতে সমূহ আমাৰ গ্ৰাম্য বিকাশ মঞ্চৰ যিসকল প্ৰজেক্ট এৰিয়া আছে, যিবোৰ প্ৰজেক্ট এৰিয়া আছে, তাত যাতে আমি বিশ্ব স্তনপান সপ্তাহৰ সজাগতা আনিব পাৰোঁ। কাৰ্বি আংলং জিলাৰ ডিফুত লুৰুলাংছৰ শংকৰ ছেত্ৰী আৰু দময়ন্তী দেৱীৰ কন্যা কুমকুম ছেত্ৰীয়ে 2023 বৰ্ষৰ স্পাৰ্ক মিছ ইণ্ডিয়াৰ মুকুট অৰ্জন কৰি ৰাজ্যলৈ গৌৰৱ কঢ়িয়াই আনিছে। যোৱা 28 জুলাইৰ পৰা স্পাৰ্কৰ উদ্যোগত গোৱাৰ অটিয়াম ৰিজৰ্টত 3-দিনীয়াকৈ অনুষ্ঠিত মিছ ইণ্ডিয়া প্ৰতিযোগিতাত কুমকুমে প্ৰতিদ্বন্দ্বিতা আগবঢ়াই শ্ৰেষ্ঠতা অৰ্জন কৰিছে। কালি নিশা গোৱাৰ পৰা আজি ডিফু ৰেল ষ্টেচনত উপস্থিত হোৱাৰ পাছতেই কুমকুমক শুভাকাংক্ষীসকলে আদৰণি জনায়।
কৰিছো মিছ কাৰ্বিৰ লগৰ পৰা আৰু বহুত বহুতেই ইচ্ছা আছিলে কৰিবলৈ আৰু মোৰ পেৰেণ্টছহঁতৰ ছাপৰ্ট আৰু সিহঁতৰ ছাপৰ্টৰ কাৰণে মই আজি ইয়াৰলৈকে আহি পাইছোঁ আৰু নেক্সট যোনটো মোৰ ষ্টেপ হ'ব সেইটো হ'ব মোৰ ফেমিনাল ইণ্ডিয়া যিটো মই বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ নতুন দিল্লীত গ্ৰন্থাগাৰ উৎসৱত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ অংশগ্ৰহণ গ্ৰন্থাগাৰে দেশৰ সভ্যতা সংস্কৃতি নিৰ্ণয় কৰে বুলি ৰাষ্ট্ৰপতিৰ মত প্ৰকাশ লোকপ্ৰিয় গোপীনাথ বৰদলৈ স্মৃতিত ৰাজ্যজুৰি লোক কল্যাণ দিৱস পালন বৰদলৈ গুণ গৰিমা অনুকৰণ কৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান আৰু কুকুৰাঝাৰত প্ৰথমবাৰৰ বাবে দুৰান কাপ ফুটবল প্ৰতিযোগিতা আৰম্ভ উদ্বোধনী অনুষ্ঠানত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ অংশগ্ৰহণ আবেলি বাতৰি ইমানেই চাই থাকিব ডিডি অসম নমস্কাৰ।